প্লিজ আৰু নক'বা, তোমাৰ ভাল পোৱাৰ কথা দেখিলোঁ ভালদৰে, তোমাৰ ভাল পোৱা আৰু নালাগে। মই এদিন কি তোমাৰ সৈতে কথা নপতাকৈ থাকিলোঁ, তুমি বেলেগৰ সৈতে প্ৰেম ষ্টাৰ্ট কৰি দিলা। এটা প্ৰশ্নৰ উত্তৰ দিয়া, সেইখন তোমাৰ হৃদয় নে ভাড়াতীয়া ঘৰ হয়? বহুত হাঁহি উঠে মোৰ তোমাৰ কথাবোৰ ভাবি। তুমি যে কথাৰ প্ৰতি জীৱনে মনে লগত থকাৰ প্ৰমিছ কৰিছিলা, আৰু এতিয়া চোৱা না,